নিজৰ প্ৰাইভেট বেডৰুমটো যেতিয়া ছ'চিয়েল প্লেটফৰ্মত লৈ অহা হয় সেইটো কিমান সমীচীন হয়? প্ৰথমবাৰ কোনোবা নিউজ চেনেল এটাই মোক ফ'কাচ কৰিছে যে কিবা ষ্টৰি এটা জানিব বিচাৰিছে, তো তাৰ কাৰণে মোৰ ভাল লাগিছে। নিজক কণ্ট্ৰল কৰিব জানিলেহে আপোনাৰ লাইফটো ডিচিপ্লিনত চলিব, নহ'লে যন্ত্ৰই চলাব আপোনাক, ছ'চিয়েল মিডিয়াই চলাব। প্ৰতিটো ট্ৰিপৰ শেষত ডিপ্ৰেশ্যনৰ চিকাৰ হওঁ। ষ্টেট ৱাইজ চাবলৈ গ'লে 23খন ষ্টেটছ মই ট্ৰেভেল কৰিছোঁ। মই বহুত সাধাৰণ জীৱন জীয়ালোহেঁতেন যদি মই এই 4 বছৰ ট্ৰেভেল নকৰিলোঁ হয়। আজি মই জানো যে মই অসাধাৰণ হৈ কেনেকৈ জীয়াব জানো। মই ৰাস্তাটো জানো, মই চলি সেই ৰাস্তাটোত যাবলৈ মোৰ সাহস আছে, কিন্তু কিছুমান পৰিস্থিতিয়ে এনেকুৱা কৰি থৈ দিছে যে মোক বান্ধি ৰাখিছে, কিন্তু মই নাজানো মোক কিমান দিন বান্ধি ৰাখিব, কিন্তু মইতো উৰা মাৰিম। ছ'চিয়েল মিডিয়া আমাৰ দৈনন্দিন জীৱনত আমি ব্যৱহাৰ কৰা প্লেটফৰ্মটো, য'ত আমি এডুকেশ্যনৰ কাৰণে, ইনফৰ্মেশ্যনৰ কাৰণে আমি ছ'চিয়েল মিডিয়া প্লেটফৰ্মৰ পৰা এতিয়া আমি কনজিউম কৰোঁ। কিন্তু ছ'চিয়েল মিডিয়াই কেনেকৈ জীৱন ধ্বংস কৰে আমি সেই বিষয়ে আজি কথা পাতিব বিচাৰিছোঁ। লগতে এগৰাকী ট্ৰেভেলাৰ, এগৰাকী হিচহাইকাৰ যিয়ে 4টাকৈ বছৰ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ নামত বা ট্ৰেভেলিঙৰ নামত তেখেতে দিছে, এগৰাকী ষ্টৰী টেলাৰ, তেখেতে এই পৃথিৱীখন বা এই ছ'চিয়েল মিডিয়া জগতখন বহুত ওচৰৰ পৰা চাইছে। আৰু তেখেতৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম যে ছ'চিয়েল মিডিয়াই বিভিন্ন সময়ত আমি ছাকচেছ ষ্টৰিসমূহ পাওঁ যে জীৱন গঢ় দিয়ে, কিন্তু এতিয়া শেহতীয়াকৈ ছ'চিয়েল মিডিয়া সকলোবিলাকে, যেনেকৈ আমাৰ অসমত এটা কালচাৰ আছে যে টেলিফোন বুথ কালচাৰ, যদি এঘৰ মানুহৰ ঘৰত টেলিফোন বুথ থাকে তেতিয়াহ'লে গাঁওখনৰ প্ৰতিঘৰে মানে তেনেকুৱা ধৰণে অনুৰূপ ঘটনা কৰিবৰ কাৰণে চেষ্টা কৰে, টেলিফোন বুথ বনাই উপাৰ্জনৰ কাৰণে চেষ্টা কৰে। ঠিক তেনেকৈ এতিয়া যিহেতু নেকি আমি চাবলৈ যাওঁ কণ্টেণ্ট ক্ৰিয়েশ্যনৰ পথাৰখনত, আগতে খুব কম সংখ্যক আছিলে, কিন্তু এতিয়া প্ৰতিগৰাকীয়ে কণ্টেণ্ট ক্ৰিয়েশ্যন আৰু ষ্টাৰ্ট হয় ৰীলৰ পৰা। গতিকে আমি সেই সকলোখিনি জানিম, কিন্তু নিক প্ৰথমতে স্বাগতম জনাইছোঁ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ। কেনে লাগিছে তোমাৰ প্ৰথমতে ইয়ালৈ আহি? প্ৰথমবাৰ কোনোবা নিউজ চেনেল এটাই মোক ফ'কাচ কৰিছে যে কিবা ষ্টৰি এটা জানিব বিচাৰিছে, তো তাৰ কাৰণে মোৰ ভাল লাগিছে। তো এতিয়া চাওঁ আগফালে আপুনি কি সোধে। নিশ্চয়কৈ মই নিক প্ৰথম প্ৰশ্নটোৱে হ'ল যে কেনেকৈ আৰম্ভ হ'ল তোমাৰ জাৰ্ণিটো বাহিৰত, কেনেকৈ আপোনাৰ ষ্টৰি টেলিং বা জাৰ্ণিটো আৰম্ভ হ'ল, বা কেনেকৈ আপুনি ভাবিলে যে হিট হাইকিং কৰিব লাগে, বা কনচেপ্টটো কেনেকৈ আহিলে ঘৰৰ পৰা বাহিৰত যোৱাৰ? এইটো লকডাউনৰ চমৎকাৰ হয় বুলি ক'ব পাৰি, য'ত মানে লকডাউনত আমি বহুত মানুহে নিজৰ কামৰ পৰা কাম হেৰুৱাইছিলোঁ আৰু বাহিৰত ওলাব নোৱাৰিছিলোঁ, যেতিয়া মোবাইলটোতে সোমাই পৰিছিলোঁ আৰু সোমাই পৰাত কিছুমান এনেকুৱা কণ্টেণ্টছ দেখা পালোঁ যে হাউ কেন ইউ ট্ৰেভেল উইদাউট মানি। এইটো মোৰ বস্তুটো আপোনাৰ যেনেকৈ শুনি কিনে অলপ উদ্বুদ্ধ লাগে, বিনা পইচাত ঘূৰিব পাৰি জানো, কেনেকৈ এই বস্তুটো যেতিয়া মাইণ্ডটোত খেলালে, তেতিয়া এটা এটা ষ্টেপ ৱাইজ মই ফুৰিবলৈ চেষ্টা কৰিলোঁ, নিজে পইচা জমালোঁ, জমাই পেলাই এটা ট্ৰিপ ষ্টাৰ্ট কৰিছোঁ। এটা ট্ৰিপ ষ্টাৰ্ট কৰাৰ পিছত এতিয়া লাহে লাহে নিজৰ লিমিটেশ্যনটো পুষ্ট কৰি কৰি গৈ থাকিলোঁ আৰু এতিয়া ভাৰতৰ ভালেকেইখন ৰাজ্য মই ফুৰিবলৈ চেষ্টা কৰিছোঁ আৰু আজি ঠিক ঠাক ঘৰ আহিও পাইছোঁ। নিশ্চয় নিক, মই প্ৰশ্ন কৰি যাম, খবৰসমূহ ল'ম বাৰু, বা যি ধৰণৰ ষ্টৰিসমূহ আছে সেইখিনি আমি জানিবৰ কাৰণে চেষ্টা কৰিম। কিন্তু প্ৰথমতে এটা বিষয় মই সুধিব বিচাৰিছোঁ, যিটো আমাৰ দৰ্শকসকলেও হয়তো ভাবিব যে যদি আপুনি কণ্টেণ্ট ক্ৰিয়েট কৰিম বুলি ভাবে বা কণ্টেণ্ট ক্ৰিয়েটৰ হয় বা আপুনি ভিডিঅ' বনাই ভাল পায়, ভিডিঅ' আপলোড কৰি আছে বা জাৰ্ণিটোত আপুনি আছে, এতিয়া সম্প্ৰতি ভিডিঅ' বনাই প্ৰফেচনেল হিচাপে লৈ ছ'চিয়েল মিডিয়া প্লেটফৰ্মত অৰ্থ উপাৰ্জন কৰা বা উপাৰ্জনৰ পথ হিচাপে বাছি লোৱাটো কিমান বাস্তৱ বা এতিয়া কিমান কঠিন বা কিমান সহজ? নিজৰ কৰ্ম এৰি এই জগতখনত সোমাব নালাগে। যদি আপোনাৰ কৰ্মই মানুহ কৰ্ম মানে যিখিনি আপুনি ক্ৰিয়েশ্যন কৰিছে, বনাই পেলাই উপস্থাপন কৰিছে, সেই যদি মানুহ আমাৰ মানুহখিনিয়ে ভাল পাইছে, তেতিয়াহ'লে 100% আপুনি লাহে লাহে ছ'চিয়েল মিডিয়াত ঢাল খাব পাৰে। কিন্তু তথাপিও বেকআপ এটা ৰাখিব লাগে। মই ৰখা নাছিলোঁ, তো অলপমান হ'লেও মোৰ বিপদ হৈছে, অসুবিধা হৈছে চলিবলৈ, কিন্তু কি হৈছে ডাইৰেক্ট সোমাই পৰিব নালাগে যে ছ'চিয়েল মিডিয়াত, সেইটো এটা চিয়'ৰ। কাৰণ আমি দেখি পেলাই এনেকুৱা লাগে বা সি গাড়ী কিনিছে, 3 মাহ আগতে তাৰ একোৱেই নাছিল, আজি সি ইমান ধুনীয়া বা ইউটিউব বা ফেচবুক ইনষ্টাগ্ৰামত মানে ৰীল বনাই পেলাই কণ্টেণ্ট ক্ৰিয়েশ্যন কৰি পেলাই তাৰ আজি 1 বছৰৰ ভিতৰত চাচোন কিমান গ্ৰ' হৈ গ'ল। সেইটো
কিছুমান মানুহৰহে হয় এক্সেপশনাল কিছুমান মানুহৰহে হয় যত মানে সেই বস্তুটোৱে আপোনাক এইজনে শ্বেয়াৰ কৰিছে সিজনে শ্বেয়াৰ কৰিছে এটা একেটা কাহিনী সেই একেটা কাহিনীয়ে মানুহৰ মনটোত ইম্পেক্ট কৰিছে আৰু সবে শ্বেয়াৰ কৰিছে মানে বস্তুটো কিবা এটাতো মানে সবৰে লগত হয় চাগে কিন্তু এটা বস্তুৱে কেইবাজনো মানুহে শ্বেয়াৰ কৰাৰ বাবদ আপোনাৰ মাইণ্ডটো এনেকুৱা খেলিছে যে আৰে ছাকচেছফুল ছাকচেছফুল কিন্তু একচুৱেলি তেনেকুৱা নহয় মানে এনেকুৱা হয় নেকি যে এটা গ্লেমাৰ থকা এটা প্লেটফৰ্ম হয় য'ত আপুনি ভাবে যে যদি কাইলৈকে ময়ো ইয়াতে কণ্টেণ্ট ক্ৰিয়েট কৰোঁ ময়ো তেনেকুৱাকৈ কৰিব পাৰিম অৰ্থ উপাৰ্জন কৰিব পাৰিম এটা ফেম পাম তো তাৰ আশাতে একাংশই ঢাপলি মেলে ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মত কণ্টেণ্ট ক্ৰিয়েশ্যনৰ কাৰণে আৰু যিসমূহ কনজিউম কৰে বা আমি যদি সেইখিনিলৈকে আহিম কিন্তু প্ৰথমতে ক্ৰিয়েশ্যনৰ কথাটোৱে পাতিব লৈছোঁ যিহেতু নেকি আপুনি এগৰাকী ক্ৰিয়েটৰ হয় ষ্টৰী টেলাৰ হয় বা আপুনি ট্ৰেভেলাৰ হয় গতিকে এইখিনি বস্তু আপুনি খুব ওচৰৰ পৰা পাইছে যেতিয়া একাংশই ঢাপলি মেলে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত কণ্টেণ্ট ক্ৰিয়েট কৰিবৰ কাৰণে ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে তেতিয়া প্ৰথম অৱস্থাত চব ঠিকে থাকে হয়তো প্ৰথম অৱস্থাত তেখেতসকলে ভিউজ লাইকছ ইমানৰ ওপৰত বেছি গুৰুত্ব নিদিয়ে কিন্তু এটা সময়ত ভিউজ লাইক কিমান কৰিছে কিমানে শ্বেয়াৰ কৰিছে এই অংকটোত ক'ৰবাত নিজৰ ডিপ্ৰেশ্যনৰ শিকাৰ হয় ক'ৰবাত মানসিক ভাৰসাম্যৰ কথা আহি পৰে বা নিজৰ যিখিনি ধৰক সুখ শান্তি সেইখিনি ক'ৰবাত মানে একেবাৰে নোহোৱা হৈ যায় কণ্টেণ্টৰ ভিউজ লাগে বা আপোনাৰ কিমান মানুহে লাইক কৰিছে এইখিনিৰ ওপৰতে বহুতক আমি যোৱা দেখিবলৈ পাইছোঁ বা একাংশ ক্ৰিয়েটৰৰ যিখিনি ছাকচেছ ষ্টৰিখিনি যদি বাদ দিওঁ তেতিয়াহ'লে যিসকল সফল নহ'ল তেওঁলোকৰ লাইফত কি চলে এই এই এইখিনি বস্তু ক'ৰবাত প্ৰভাৱ পেলাব পাৰে নেকি যেতিয়া আপোনাৰ কণ্টেণ্ট বনাই থাকে তেতিয়া আপোনাৰ যদি কণ্টেণ্টটো লাহে লাহে চলিব হয় লাইক চাহা হৈ যায় নাহিলেতোটো বহুত ভাল কাৰণ আপুনি এক্সপেক্ট নকৰা হৈ যায় যে নাই নাই মোৰ দ্বাৰা মোৰ এখন জগত নহয় একদম মই দৰ্শক হয় ভাল সেইটোতো বহুত ভাল যেতিয়া শ্ল'লি শ্ল'লি আপোনাৰ যেতিয়া কণ্টেণ্টটো চোৱা হয় আৰু তাৰপাছত মানুহে লাহে লাহে আকৌ নোচোৱা হৈ যায় পাহৰিব লয় আৰু তাৰপিছত আপুনি আৰু বেছি বেছিকৈ এফৰ্ট দিবলৈ ট্ৰাই কৰে যে আৰু নাই নাই কিবা ভুল হৈছে আৰু অলপমান কৰি চাওঁ আৰু অলপমান কৰি চাওঁ তেতিয়া যেতিয়া মানে সেই বস্তুটো মানুহটো মানে ছাকচেছফুল নহয়গৈ তেতিয়া এটা ডিপ্ৰেশ্যনত 100% যোৱা যায় কাৰণ যিমানে ভাল কণ্টেণ্ট মানে আমি দিবলৈ চেষ্টা কৰোঁ মানে আগতকৈ এইটো ভিডিঅ' আৰু ভালকৈ বনাবলৈ চেষ্টা কৰিছোঁ আৰু ৰিজাল্টটো কি হয় আগতকৈ বেয়া হয় নহ'লে আগৰ নিচিনা হৈ থাকে য'ত মানে এক্সপেক্টেশ্যনত উঠি নাহে ৰিজাল্টটো তেতিয়া ডিপ্ৰেশ্যনত যোৱা যায় সেইকাৰণে যাৰ যিসকল মানুহে ভাবিছে যে আজি মোৰ ভিডিঅ'টো চলিছে নাই নাই মই কণ্টেণ্ট ক্ৰিয়েটাৰ হ'ম এতিয়াৰ পৰা মোৰ ভিডিঅ' লাষ্ট দুমাহৰ পৰা কি ধুনীয়া ভিডিঅ' চলিছে মোৰ নিজৰ লগত হৈছে সেইখিনি বাদ দি পেলাই ফুল টাইম কৰিব পাৰে এইটো দুমাহৰ কাৰণে মানুহে আপোনাক চাব পাৰে কিন্তু সদায় চাই থাকিব সদায় যে চাই থাকিব সেইটো আপুনি এক্সপেক্ট কেতিয়াও কৰিব নোৱাৰে কোনোৱে কৰিব নোৱাৰে কাৰণ কাইলৈ আপোনাতকৈ কোনোবা এজন ভাল ওলাই যাব আৰু নিশ্চয়কৈ আৰু যদি আমি কথা পাতোঁ ছ'চিয়েল মিডিয়াই কেনেকৈ জীৱন ধ্বংস কৰে আমি সৰু বাচ্চা এটা এবছৰীয়া বাচ্চা এটা আজিকালি কি হয় মোবাইলটো নহ'লে ভাত নেখাওঁ বুলি কৈ দিয়ে বা 5 বছৰৰ বাচ্চা এটা মোবাইলটো নহ'লে ভাত নেখাওঁ বুলি কৈ দিয়ে আৰু তেখেতসকলে কি হয় স্ক্ৰল কৰি থাকে ৰীল স্ক্ৰল কৰে আৰু যাৰ কাৰণে আমি এটেনশ্যন বা যিটো ধৈৰ্য শক্তি লাহে লাহে নোহোৱা বুলি কওঁ খিংখিঙীয়া হোৱা বুলি কয় খং কৰা বুলি কয় ঠিক একেদৰে যদি আমি চাবলৈ যাওঁ ডাঙৰসকল যেতিয়া মই মোৰ যদি উদাহৰণৰ ফালৰ পৰা চাবলৈ যাওঁ যেতিয়া আমি অকণমান ফ্ৰী টাইম পোৱা যেন অনুভৱ হয় লগে লগে আমি হয় ইনষ্টাগ্ৰাম বা যিসমূহ ছ'চিয়েল প্লেটফৰ্ম আছে তাত আমি সোমাই পৰোঁ লগে লগে স্ক্ৰল কৰা আৰম্ভ কৰোঁ কেতিয়া সময়খিনি 5 মিনিটৰ ঠাইত 50 মিনিট হৈ যায় তাৰপিছত আমি ৰিয়েলাইজেশ্যন হয় যে আচ্ছা মই এইটোত আছিলোঁ আকৌ ঘূৰি আহিব লাগে এই যে সময়খিনি 5 মিনিটৰ পৰা 50 মিনিটৰ সময়খিনি এইখিনিয়ে ক'ৰবাত মানুহৰ জীৱনৰ পৰা বহুত ভাল সময় কাঢ়ি লৈ গৈ আছে নেকি বাৰু কৰাল গ্ৰাহত আছে নেকি বাৰু আপোনাৰ লগত তেনেকুৱা হয়নে বা আপুনি যেতিয়া ধৰক ছ'চিয়েল মিডিয়া প্লেটফৰ্ম যিহেতু নেকি আপুনি ক্ৰিয়েট কৰে কণ্টেণ্ট ক্ৰিয়েট কৰি ভাল পায় ভিডিঅ' প্ৰস্তুত কৰে আপুনি ছ'চিয়েল মিডিয়া প্লেটফৰ্ম কিমান ব্যৱহাৰ কৰে কিমান টাইমৰ কাৰণে ব্যৱহাৰ কৰে মোক যিখিনি মোক এটা সময় কাৰণ মই ছ'চিয়েল মিডিয়াত দিব লাগে যিহেতু মই কণ্টেণ্ট ক্ৰিয়েট কৰি আছোঁ কাৰণ মোৰ নিচিনাকৈ কোনোবাই বনাইছে নেকি মোতকৈ ভাল কিবা বনাইছে নেকি আৰু কিবা এটা নতুন নলেজ পাবলৈ মই ছ'চিয়েল মিডিয়া ইউজ কৰিবই লাগে কিন্তু মই সীমিত ইউজ কৰোঁ মই হয় ছ'চিয়েল মিডিয়াত মই কণ্টেণ্ট বনাওঁ আৰু মানুহে চাবলৈ চায় কম বেছি মানুহে চায় কিন্তু মই ছ'চিয়েল মিডিয়াত ইমানো সোমাই নাথাকোঁ যে অল দ্য টাইম মই সেই মোবাইলটোৱে চাই থাকিম কিন্তু মই জানো যে
সেই ভিডিওটোৰ লগত তেনেকুৱা ৰিলেটেবল ভিডিঅ' চাবলৈ মানুহে কিন্তু তাৰপিছত নেক্সট চাবলৈ কিন্তু বহুত সময় পেষ্ট কৰি আছে আৰু আপুনি যিটো ক'লে সৰু ল'ৰা ছোৱালীক মোবাইলটো দিয়ে মই দেখিবলৈ পাইছোঁ আজিকালি কান্দি থাকে চুপ কৰাবলৈ মোবাইলটো দি দিয়ে তো আমি এইটো বস্তু মনত কৰিব লাগে আমি এটা আমি কেনেকৈ ডাঙৰ হৈছিলোঁ আমি যেতিয়া হেৰি আছিলে আজিকালি কেইটাইনো ক্ৰিকেট খেলি আছে সেই আগৰে ফিল্ডকেইখনটো এতিয়াও আছে ন সেই কোনে আপোনাৰ ল'ৰা ক্ৰিকেট খেলে নে সঁচা কথা কওকচোন আপোনাৰ যোনটো ওচৰে পাঁজৰে নেইবাৰহুড বল বল সন্ধিয়া চাৰিটা হ'ল আমি বেটখন লৈ বল বলটো লৈ যেতিয়া গৈছিলোঁ সেইটো সেইটো আজি আজি দেখিবলৈ নাই আজি গাঁৱতো নাই চহৰটোতো দূৰৰে কথা চহৰতো ফিল্ডো নোহোৱা হৈ গ'ল লাহে লাহে কিন্তু গাঁৱতো সেই বস্তুটো দেখিবলৈ নাই ক্ৰিকেট টুৰ্ণামেণ্ট কেইখন হৈ আছে ক'ত হৈ আছে কেইটামান জেগাতহে হৈছে আমি আমাৰ চিনিয়ৰ জেনেৰেশ্যন যিখিনি আছে তেওঁলোকৰতো নেক্সট লেভেল আছে কিন্তু আমাৰ তাত আমাৰ বয়সত আমি ক্ৰিকেট টুৰ্ণামেণ্ট খেলিবলৈ গৈছিলোঁ ক'ৰবাত ক'ৰবাত থাকে ন ক্ৰিকেট টুৰ্ণামেণ্ট 500 টকা জইনিং ফিজ একদম পূৰা যিটো যথেষ্ট কিন্তু আমি সেই টুৰ্ণামেণ্টখনৰ কাৰণে প্ৰেক্টিচ কৰোঁ আমাৰ সেইকাৰণে স্বাস্থ্য ভালে আছে আজি মই ট্ৰেভেলাৰ কিয় ইমান অফবিট ট্ৰেভেল কৰিব পাৰোঁ বা সাহস ৰাখিছোঁ কাৰণ আমি সৰুৰে পৰা সেই যিটো আমাতকৈ ভাল টীম আছিলে সিহঁতৰ লগত আমি ফেচ কৰিছোঁ তাহাঁতৰ লগত কথা পাতিছোঁ আমি আমি সেই ফিজিকেল ফিটনেছটো ৰাখিছোঁ কনভাৰ্চেশ্যন ৰাখিছোঁ আজি কেইটা আপোনাৰ ল'ৰা ছোৱালীয়ে কেইজনৰ লগত দিনটোত কথা পাতে আপোনালোকে নিজে আপুনি ভাবি চাওক যে মোৰ ল'ৰাটোৱে আজি কেইজন অচিনাকি মানুহ বা কেইজনৰ লগত বা মোৰ লগত কিমান কথা পাতিলে মোৰ ল'ৰাটোৱে মোৰ লগত কিমান সময় কিমান কথা পাতিলে আপুনি একবাৰ ফিল কৰি চাওক কাৰণ আপোনাৰ ল'ৰাটোৱে ফোনটোত মোবাইলটোত লৈ ব্যস্ত হৈ আছে আৰু তাতে ৰীল স্ক্ৰল কৰি আছে বা কিবা এটা স্ক্ৰল কৰি আছে যিটোত সি যিখিনি তাৰ কৰিব গ্ৰ' আপ হ'ব লাগিছিল যিখিনি যিটো জেগাত সেইটো নহয় কিনে সেই মোবাইলটো জেগাত এতিয়া ক'ৰবাত যন্ত্ৰ আমাৰ জীৱনত হাবি হৈ পৰিছে যন্ত্ৰই আমাক কণ্ট্ৰল কৰিবৰ কাৰণে ধৰিছে এসময়ত যন্ত্ৰ কিন্তু মানৱে আৱিষ্কাৰ কৰিছিল কিন্তু এতিয়া যিসমূহ মানুহে ডেভেলপ কৰিছিল এপ ডেভেলপ হওক বা মোবাইল হওক বা যি ধৰণৰ যন্ত্ৰপাতি হওক এতিয়া সেই যন্ত্ৰপাতিসমূহে মানুহক কণ্ট্ৰল কৰিবলৈ আৰম্ভ কৰিছে যিটো ভাল দিশ নহয় 100% নহয় আপুনি নিজক কণ্ট্ৰল কৰিব জানিব লাগিব নিজক কণ্ট্ৰল কৰিব জানিলেহে আপোনাৰ লাইফটো ডিচিপ্লিনত চলিব নহ'লে যন্ত্ৰই চলাব আপোনাক ছ'চিয়েল মিডিয়াই চলাব মানে আজি মই পোষ্ট কৰিবই লাগিব আজি মই হেৰি কৰিবই লাগিব এইটো কিয় মানুহে বেয়া কমেণ্ট কৰি মই লাজ পাই গ'লোঁ এইবিলাক আজিকালি মই দেখিবলৈ চাইছোঁ মানুহে য'তেই নগৈছে কিয় মন্দিৰ এটাত গ'লেও পানী এগিলাচ ল'লেও পাৰিলে চাহ ৰাতিপুৱা চাহ একাপ ল'লেও মৰ্ণিং টি ছানডে টি এই বস্তুটোক মানে কি হয় এইটো কি বস্তু হৈ গ'ল যে ছানডে টি মৰ্ণিং টি ওৱান ডে ৱৰ্ক হেৰি হওক মানে চব জেগাতে ছ'চিয়েল মিডিয়া সোমাই ল'বলৈ বিচাৰিছে মানুহৰ প্ৰাইভেট লাইফ এটাও থাকে ছ'চিয়েল লাইফ এটাও থাকে কিন্তু যিমান পাৰিছে মানুহে চেষ্টা কৰিছে যে মই প্ৰাইভেট লাইফটো ছ'চিয়েল লাইফ কৰি লওঁ আৰু কোনোবা ক্ষেত্ৰত কোনোবা এজন মানুহ তাৰে মাজত বদনাম হৈ যায় আৰু তাৰপিছত ছুইচাইড কৰি দিয়ে বা তেনেকুৱা ধৰণৰ ল'ব নলগীয়া ডিচিশ্যনছ লৈ লয় সেই প্ৰাইভেট লাইফটো যেতিয়া ছ'চিয়েলত গুচি যাব লৈ যাব চেষ্টা কৰে তেনেকুৱা ধৰণৰ ঘটনা তেতিয়াই হয় মোৰ হিচাপত নিশ্চয়কৈ এটা সীমাৰেখা থকাটো দৰকাৰ নাই যেতিয়া ধৰক আমি দেখিছোঁ যে নিজৰ প্ৰাইভেট বেডৰুমটো যেতিয়া ছ'চিয়েল প্লেটফৰ্মত লৈ অহা হয় সেইটো কিমান সমীচীন হয় যে নিজৰ প্ৰাইভেট লাইফ বুলি এটা বস্তু থাকে বা এটা আপোনাৰ জীৱন থাকে য'ত আপোনাৰ বেডৰুমটো বহুত কিবা কিবি নিৰ্ভৰ কৰে গতিকে সেইটো যেতিয়া আপুনি মানুহৰ সন্মুখত দাঙি ধৰিছে উপস্থাপন কৰিছে তেতিয়াহ'লে সেইটো কিমান এটা সীমাৰেখা থকাটো দৰকাৰ নেকি যিটো আমি ক্ৰিঞ্জ কণ্টেণ্ট বুলি কওঁ এতিয়া যিটো মানুহে চাই ভাল পায় শ্বেয়াৰ কৰে লাইক নকৰিব পাৰে কিন্তু গোপনে শ্বেয়াৰ কৰে যিটো আমি খুব এতিয়া ট্ৰেণ্ডি দেখা পাওঁ সেই ক্ৰিঞ্জ কণ্টেণ্টবিলাকৰ এতিয়া গুৰুত্ব বহুত পাইছে কাৰণটো কি ক্ৰিঞ্জ কণ্টেণ্টত মানুহে এণ্টাৰটেইন হয় ক্ৰিঞ্জ কণ্টেণ্টত মানুহে ঠাট্টা কৰিবলৈ এটা অপশ্যন পায় সেইকাৰণে শ্বেয়াৰটো বাঢ়ে কমেণ্টছটো বাঢ়ে লাইকছটো নাথাকে সেই সেইকেইটা ভিডিঅ'ত আৰু ক্ৰিঞ্জ কণ্টেণ্টত মানুহে মাথা মাৰি ভিডিঅ'টো চাব নালাগে নিজৰ ব্ৰেইনটোক ইউজ কৰিব নালাগে সেইকাৰণে ক্ৰিঞ্জ কণ্টেণ্টে সদায় ওপৰতে ট্ৰেণ্ড হৈ থাকে যে আজি আমাৰ ঘৰত আলহী আহিছে আজি বাৰ্থডে খাব গ'লোঁ আজি অন্নপ্ৰসন্ন খাব গ'লোঁ মানে এইটো বস্তু চাই পেলাইতো আপোনাৰতো একো প্ৰফিট নাই কিন্তু মানুহে সেইটো বস্তুৱে চাবলৈ ইচ্ছা কৰে কাৰণ সেইটো
সহজ বস্তু হয় ইজিলি ঢুকি পাই অঁ ঠিক আছে নিক আমাৰ দৰ্শকসকলে জানিব বিচাৰিব যে যিহেতু নেকি আপুনি ক্ৰিয়েটৰ হয় কণ্টেণ্ট ক্ৰিয়েটৰ হয় 4 বছৰ আপুনি ট্ৰেভেলিং কৰিছে সেই যাত্ৰাটোৰ বিষয়ে জানিম লগতে যিহেতু নেকি আমাৰ দৰ্শকসকলে জানিব বিচাৰিব যে আপোনাৰ প্লেটফৰ্মত যিসমূহ প্লেটফৰ্মত চেনেল আছে তাত কিমান ভিউৱাৰ্ছ আছে কাৰণ তেখেতসকলে ক'ব পাৰিব পাৰে যে বহুত যদি ছাবস্ক্ৰাইবাৰ আছে তেতিয়াহ'লে আপোনাৰ কথাখিনি বহুত গুৰুত্বপূৰ্ণ হৈ যাব পাৰে কিছুমান সময়ত তেনেকুৱা দেখিবলৈ পোৱা যায় কম ছাবস্ক্ৰাইবাৰ থকাৰ কাৰণে হয়তো তেখেতসকলে ক'ব যে কম ছাবস্ক্ৰাইবাৰ আছে যাৰ কাৰণে তেখেতে এই ধৰণৰ দৃষ্টিভংগীটো লৈ আহিছে কিন্তু সঁচা অৰ্থত যদি চাবলৈ যাওঁ টিকটক সত্যতা যিটো আমি ক'বলৈ যাওঁ হাৰ্চ ট্ৰুথ যে ছাকচেছ ষ্টৰিটো কোনোবা এজনক চাই পেলাই নিজৰ জীৱনটো তেনেকৈ ছাকচেছ নহ'বও পাৰে সেই ষ্টৰিটোকে যদি আমি সেই দৃষ্টিভংগীটো পাই সেই এছপেক্টটো আপোনাক সোধোঁ যে আপোনাৰ প্লেটফৰ্ম ছ'চিয়েল মিডিয়া প্লেটফৰ্মত কেনেকুৱা ধৰণৰ ছাবস্ক্ৰাইবাৰ আছে যদি আপুনি ক'ব বিচাৰে চ' যদি আপোনালোকে মোৰ ছাবস্ক্ৰাইবাৰ চাবলৈ যায় সেইটোতো বহুত কম আছে কাৰণ মোৰ এক্সপিৰিয়েঞ্চৰ যিমানখিনি মই এক্সপিৰিয়েঞ্চ কৰিলোঁ তাৰে হিচাপততো বহুতেই কম এৰাউণ্ড 20,000 ক'ৰবাত 16,000 ক'ৰবাত 26,000 এনেকুৱা আশে পাশে মানে তিনিটা প্লেটফৰ্মৰ কথা কৈছোঁ ফেচবুক ইনষ্টাগ্ৰাম আৰু হেৰি কথা ইউটিউবৰ কথা কৈছোঁ কণ্টেণ্ট ক্ৰিয়েটৰ হিচাপে নিক মেধি এতিয়া সফল বুলি ক'বনে নিজকে নাই মই এতিয়াও সফল নহয় মই চেষ্টা কৰি আছোঁ মোৰ মই মোৰ যিমান এক্সপিৰিয়েঞ্চ আছে মই ইমান যিমান শিকিলোঁ আগতে যেনেকৈ মই ভিডিঅ' যিমান ভালকৈ বনাব জনা নাছিলোঁ আজি ষ্টৰী টেলিং বোলা বস্তুটো কৰি কিনে মই মানুহখিনিক আমাৰ মানুহখিনি ভাল পাইছে আপুনিও চাগে পচন্দ কৰিছে চাগে তো মই মোৰ নিজৰ স্কিলছবিলাক বঢ়াইছোঁ আৰু নিজৰ অভিজ্ঞতাবিলাক শ্বেয়াৰ কৰিছোঁ আগতে যিমান চিম্পল বনাইছিলোঁ আজিৰ তাৰিখত আৰু অলপমান আপগ্ৰেড কৰি কিনে বনাই পেলাই গৈ আছোঁ কিন্তু এতিয়াও ছাকচেছফুল নহয় নিক মেধি এই কণ্টেণ্ট ক্ৰিয়েশ্যনৰ জাৰ্ণিটোত বা জীৱনৰ 4 বছৰ যিহেতু নেকি আপুনি দিছে ডিপ্ৰেশ্যনৰ চিকাৰ হৈছে নেকি আপুনি প্ৰতিটো ট্ৰিপৰ শেষত ডিপ্ৰেশ্যনৰ চিকাৰ হওঁ কাৰণ মই নেক্সট ট্ৰিপটোত লগালগ যাবলৈ বিচাৰোঁ কিন্তু কি হয় ফাণ্ডৰ অভাৱত যাবলৈ নোৱাৰোঁ যিহেতু মানুহে ইমান মানুহ নেচায় ধৰক বহুতখিনি মানুহে চালে হয় যদি তেতিয়াহ'লে মইতো ধৰক 2-3 মাহ মই বাহিৰত মই কণ্টেণ্ট ক্ৰিয়েট কৰিলোঁ হয় তাৰপিছত মোৰো মাহঁতক চাবলৈ মই 100% মই ঘৰ আহিলোঁ হয় আকৌ সেই বস্তুটো মমেণ্টামটো একদম মই মানে কণ্টিনিউ কৰি ৰাখিলোঁহেঁতেন কিন্তু যিহেতু বহুত মানুহে নেচায় এতিয়া এই কণ্টেণ্টটো অলপমান মন দি চাব লাগে মগজটো মাৰি কিনে চাব লাগে নেচায় তো সেইকাৰণে মানে মই ডিপ্ৰেশ্যনৰ চিকাৰ হৈ যাওঁ নিক যেতিয়া মানুহে আপোনাক সোধে যে কি কৰা মানে কি কৰে আপুনি এতিয়া ট্ৰেভেলিং কৰে কণ্টেণ্ট ক্ৰিয়েশ্যন কৰে কিন্তু চাকৰিৰ কাৰণে আপোনাৰ ৰিজিউমৰ কাৰণে যেতিয়া সোধা হয় আপুনি ৰিজিউমৰ কাৰণে বা চাকৰিৰ কাৰণে যেতিয়া আপুনি এপ্লাই কৰিবৰ কাৰণে ভাবে তো আপোনাৰ চিভিখনত ৰিজিউমত আপুনি এতিয়া কি লিখিবৰ কাৰণে ভাবেনে বা কেতিয়াবা সেই ধৰণৰ প্ৰশ্ন যেতিয়া আহে কেনেকৈ ফেচ কৰে আপুনি মোৰ কেতিয়াও জব কৰিবলৈ মনে নাছিলে এতিয়াও সঁচা কথা ক'বলৈ গ'লে মই এজন ফুল টাইম ট্ৰেভেলাৰ হৈ কিনে মই মানে পৰিস্থিতিয়ে এলাউ নকৰে পৰিস্থিতিয়ে ঢাল খুৱাইছে মাহঁতে কোৱা হৈছে যে তই জব এটা জইন কৰ তোৰ বয়সটো উকলি আছে আৰু ময়ো ভাবোঁ যে হয় এইটো উকলি আছে এতিয়া যোৱা 4 বছৰত যিমানখিনি মই ট্ৰেভেল কৰি কিনে মই এক্সপিৰিয়েঞ্চ গোটালোঁ সেই এক্সপিৰিয়েঞ্চৰ ভিত্তিত মই কাম এটা কৰিব লাগিব এতিয়া সেই বয়সটো নাই যে মই যিটো বিচাৰোঁ সেইটোৱে কাম কৰিব পাৰোঁ এতিয়া মোৰ নলেজ এটা জেগাত এটা পাৰ্টিকুলাৰ জেগাত বহুত আছে কিন্তু বাকী বেলেগ ফালে নাই আৰু সেই বেলেগ ফালেতে বেছি অপশ্যনছ আছে যোনটোত মোৰ নলেজ আছে ট্ৰেভেল এক্সপিৰিয়েঞ্চেছ সেইটোত ইমান এটাও হেৰি নাই যে স্ক'পছ নাই মানে সেইটোৱে মোৰ এতিয়া মাইনাছ পইণ্ট হৈ গৈছে নিকে 4 বছৰ জীৱনক সময় দিছে এতিয়া ক'ৰবাত ৰিগ্ৰেট ফিল হয় নেকি ভুল কৰা বুলি ফিল হয় নেকি যে যিটো ছাইডত মই হয়তো বেলেগ এটা ছাইডত যদি কাম কৰিলোঁ হয় চাকৰি কৰি থাকিব পাৰিলোঁ হয় এটা সহজ জীৱনশৈলী গ্ৰহণ কৰি পেলাই ঘৰ সমাজ আৰু চলি থাকিব পাৰোঁ সেইটো মই বহুত সাধাৰণ জীৱন জীয়ালোহেঁতেন যদি মই এই 4 বছৰ ট্ৰেভেল নকৰিলোঁ হয় আজি মই জানো যে মই অসাধাৰণ হৈ কেনেকৈ জীয়াব জানো মই ৰাস্তাটো জানো মই চলি সেই ৰাস্তাটোত যাবলৈ মোৰ সাহস আছে কিন্তু কিছুমান পৰিস্থিতিয়ে এনেকুৱা কৰি থৈ দিছে যে মোক বান্ধি ৰাখিছে কিন্তু মই নাজানো মোক কিমান দিন বান্ধি ৰাখিব কিন্তু মইতো উৰা মাৰিমে বঢ়িয়া নিত কিন্তু ইয়াতে মই দুটামান এতিয়া কথা নিজৰ পাৰ্চনেল লাইফৰ জাৰ্ণিৰ ওপৰত সুধিম আমি খুব সংক্ষেপতে যাম যিহেতু নেকি সময় খুব কম হৈ আহিছে নিক কিমানখন
রাজ্য এতালে ঘুরা হয়েছে বা এই চারি বছর কি জায়গা ঘুরা হয়েছে এনে স্টেট ওয়াইজ চাবলে গেলে 23 স্টেটস মানে ট্রাভেল করেছো 23 মিনিমাম টু মিনিমাম বাজেট মানে ট্রাভেল করেছো ট্রাভেলিংর নামত মানে এজাগার পা আন জায়গা যাওয়ার নামত মো ম্যাক্সিমাম এপয়সাও খরচ না থাকে মানে মানে রিসেন্ট কেতমান মাহ আগতে মানে হিমাচল গেছিল তো হিমাচলত মোর আপ এন্ড ডাউন 4200 মানের ভিতর মানে কমপ্লিট করে দিছিল স্পিটি ভ্যালির এনেকা ধরনের হে কিন্তু কেন পসিবল হয় সেইটো একটা ক্রিয়েটিভিটি আসলে মোর আর শিকিছো বেলেগর মানে শিকি কিনে স্টেপ ওয়াইজ মানে নিজে ইউজ প্রথম প্রথম মানে সর জায়গা যাবলে চেষ্টা করেছিল তারপর মানে দীঘল দীঘল ট্যুর স্টার্ট করা হয়েছো তো বাজেট ফুল ট্রিপ কেন করব পারে ঘর মানুষে এলাও করেছিল নে হিচহাইকিং করে বা তেনেকে জিরো বাজেট ট্রেভেল করবর কারণে প্রথম প্রথম তো না বুলি আসলে মানে মনে মনে যাওয়ার নিচিনা বলেও কব পারি সেটা মোর মেচুকা ট্রিপ আসলে আর তেজপুরের পর মানে মেচুকা গেছিল তো মাহত মানে কইসিল যে মানে বাইক লই যাম মেচুকা যাম বলে কইসিল কিন্তু মানে কোয়া নাছিল মানে তাছত বাইকখন মোর মামার ঘর থই পেলে মই হিচাইক কৰিব ষ্টাৰ্ট কৰিলোঁ আৰু যেতিয়া মই হিচাইক কৰিছোঁ তাৰপিছত যিটো মানে এটা সেইটো হিচাইকিঙৰ এক্সপিৰিয়েঞ্চটো সেইটো যেতিয়ালৈকে আপুনি নকৰে তেতিয়ালৈকে আপুনি গম নাপাব যে এইটো বস্তু কি আছিলে মই শ্বেৰকে মোৰ মে খুন লগীয়া বোলা বস্তু যিটো আছে সেই বস্তুটো মানে আছে য'ত মানে থ্ৰিলিং মোমেণ্ট এভৰি টাইম আজি মই ক'ত গৈ পাম ক'ত থাকিম কি কৰিম একো নাথাকে মই থিতাতে সিদ্ধান্ত ল'ব লাগে থিতাতে মানুহক কনভিন্স কৰিব লাগে থিতাতে মানুহক বুজাব লাগে যে মই চোৰ নহয় মই ডকাইত নহয় মই খোপা ধৰা নহয় খোপা ধৰা বুলিও এজিউম কৰিছে তো সেই বস্তুটো এনে আমাৰ মনত পৰে চাগে অভিনীলৰ কেচ এটা গৈছে কিন্তু তেওঁলোকে ওলাই আহিব নোৱাৰিলে কাৰণে সেই ষ্টৰিটো আজিও এটা বাউণ্ডৰীত সীমিত হৈ গৈছে য'ত মানে ওলাই নাহিলে ওলাই আহিলেতো ক'লে হয় ন যে মোৰ লগত এনেকুৱা তেনেকুৱা হৈছিলে তো মই ওলাই মই সেই জায়গাৰ তেনেকুৱা জায়গাৰ পৰা মই ওলাই আহিব পাৰিছোঁ আৰু ভাগ্য ভাল মই ওলাই আহিলোঁ তো তেনেকুৱা ধৰণৰ ইনচিডেণ্ট আছে নেকি যিটো শ্বেয়াৰ কৰিব পাৰি যে জীৱন সংঘাত আছিলে বা লাইফ ৰিক্স হৈ গৈছিলে লাইফৰ জীৱনত ভাবুকি আহি পৰিছিলে জীৱনত মানে এনেকুৱা ধৰণৰ ইনচিডেণ্ট যিটো হয়তো পাহৰিবলৈ বহুত বছৰ লাগি যাব পাৰে পাহৰিবলগীয়া বস্তু নহয় এইটো এটা এক্সপিৰিয়েঞ্চ হয় এইটো মনত ৰাখিবলগীয়াহে বস্তু হয় আচলতে কাৰণ এইটো এক্সপিৰিয়েঞ্চটো আজি মই যদি পাহৰি যাওঁ মই কালি যদি আকৌ সেনেকুৱা জেগাত ফচি যাওঁ মই এক্সপিৰিয়েঞ্চটো ক'ৰ পৰা ইউজ কেনেকুৱা ইনচিডেণ্ট হৈছে ইনচিডেণ্টটো এনেকুৱা আইচলেটেড গাঁও কিছুমান থাকে য'ত মানে চাপ'জ ধৰি লওক এটা এৰিয়া য'ত পাহাৰৰ বহুত দূৰৰ ভিতৰত পাহাৰৰ মাজত তিনিখন গাঁও আছে তেওঁলোকৰ কানেক্ট কমিউনিকেশ্যন তাৰ পৰা আকৌ 180 কিলোমিটাৰ আগতহে 100 কিলোমিটাৰ আগতহে নেক্সট গাঁওখন আছে বা নেক্সট চহৰখন আছে তো সেই তিনিখন গাঁৱৰ নিজৰ ল'ৰা ছোৱালী বা নিজৰ যিমান হেৰি আছে তেওঁলোকে ইখন ইখন গাঁৱৰ মাজত বিয়া পাতে বা হেৰি কৰে মানে তেওঁলোক ইটো গাঁৱৰ মাজতে গাঁৱৰ ডিষ্টেঞ্চ নাই কমেও 10 কিলোমিটাৰ মোৰ ছোৱালী আজি তাতে বিয়া দিলোঁ তাহাঁতৰ গাঁৱৰ ছোৱালী আজি আমাৰ ঘৰলৈ এইখন গাঁৱলৈ আহিছে তো তেওঁলোকে এটা আইচলেটেড জ'নত থাকে তাৰপৰা ওলাই আহিব নোৱাৰে তেওঁলোকৰ তাৰপৰা যদি কোনোবা এটা গৈ কিনে চহৰ গৈ পিনে ঘূৰি আহিছে বা তাতে কোনোবা এজন নতুন মানুহ গৈছে আৰু তেওঁ যদি কয় যে এই চহৰ মানুহখিনি তেনেকুৱা তেনেকুৱা তেওঁলোকে বিশ্বাস কৰি লয় তো তেওঁলোকক কোনোবাই ইনফ্লুয়েঞ্চ কৰি থৈ দিয়ে যে খোপা ধৰা বোলা বস্তু এটা আছে উঠাই লৈ গৈছিল নেকি বাৰু মোক কৈছে কোনোবা আমাৰ কেইমাহমান আগতে চাইল্ড কিডনেপিং হৈছে মানে সেনেকৈ কথাটো কৈছে মোৰতো নালাগে কাৰণ ইমান ভিতৰৰ পৰা কেনেকৈ চাইল্ড কিডনেপিং হ'ব ক'ত নিক মেডিক চাইল্ড কিডনেপিং বা খোপা ধৰা হিচাপে চাইল্ড কিডনেপাৰ হিচাপে এজিউম কৰিছে মই যেতিয়া এখন গাঁৱত গৈ পেলাই মই ধৰক মোৰ ভোক লাগিছে মই কিবা বস্তু বনাই আছিলোঁ তেতিয়া মানুহ কিছুমানে আহি কিনে মোৰ বেকপেকটো দেখি কিনে মানে বহুত ছাছপিচিয়াছ হৈ গৈছে যে তুমি কি আনিছা কি কৰিব আহিছা তেতিয়া মানে কোনোবা এজনে তাৰ মাজত ওলাই পেলাই কৈছে যে তুমিতো খোপা ধৰা হ'ব পাৰা মই অসমীয়াত কৈ আছোঁ যে এই গোটেই কনভাৰ্চেশ্যনখিনি হিন্দী নে ইংলিছত আছিলে খুব সংক্ষেপতে যদি হা হা কাৰণ তাৰপিছত মই তেতিয়া তাৰে মাজত কোনোবা এজনৰ মই দেখিলোঁ যে এনড্ৰইড ফোন এটা লৈ আছে এই এনড্ৰইড ফোনটো লোৱাৰ পিছত মই মই কাকো চোৱা নাছিলোঁ তাৰপিছত মই তাকে টাৰ্গেট কৰিছোঁ যে তোৰ হাতত এনড্ৰইড ফোনটো যে আছে তাৰমানে গোটেই ইণ্টাৰনেটৰ হেৰি ৱৰ্ল্ডখনত চাই আছো বা বাকী মানুহে নাচাব পাৰে তইতো চাই আছো কাৰণ তোৰ হাতত এনড্ৰইড ফোন এটা আছে তো ইমান বস্তু জানাৰ পিছতো খোপা ধৰা আহি কিনে এটা মানুহে খোজকাঢ়ি আহিছে এই ভিতৰৰ গাঁওখনত আহিছে ইয়াত ইয়াৰ পৰা ওলাওঁতে 2 দিন লাগিব হাইৱে পাওঁতে পাওঁতে মানে মেইন টাউন পাওঁতে পাওঁতে 2 দিন লাগিব মই খোজকাঢ়ি আহিম আৰু মই তোমালোকৰ ল'ৰা উঠাই কিনে লৈ যাম এনেকুৱা কিছুমান লজিক বস্তুৱে দিছোঁ
যত তেওঁলোকে বহুত লাজ পালে তেতিয়া আৰু মই তেতিয়া তাৰ পৰা হাত সাৰিছোঁ মই নিজৰ ভেলিডিটি দিছোঁ কিবা এটা বিপদ হোৱাৰ সম্ভাৱনা আছে তো সেইটোৱে আৰু দ্বিতীয়তে মোৰ এটা বহুত স্পেচিয়েল অস্ত্ৰ এটা আছে সেইটো হৈছে কেমেৰা মানুহ আধা পৃথিৱীৰ আধা মানুহ কেমেৰা দেখিলে ভয় খাই যায় নাৰ্ভাছ হৈ যায় মানে যদি তেওঁ কেজুৱেলি কথা পাতি আছে তেতিয়া কি হয় কেমেৰাটো উলিয়াই দিলে একদম হয় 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 কওকচোন কওক মানে একদম সাধা শিষ্ট বৰ দুষ্ট সেনেকুৱা বস্তু হেৰি হৈ যায় তো মানে কেমেৰাটো ইউজ কৰি কিনে বহুত মানুহক মানে কনভিন্স বা তেনেকুৱা জেগাৰ পৰা উলিয়াই উলিয়াই আহিছোঁ নিশ্চয়কৈ যিটো নেকি আমাৰ সময় সীমিত হৈ আহিছে নিক এগৰাকী কণ্টেণ্ট ক্ৰিয়েটাৰ ট্ৰেভেলাৰ ষ্টৰী টেলাৰ যিয়ে নিজৰ জীৱনৰ জাৰ্ণিসমূহ অভিজ্ঞতাসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে আৰু সামাজিক বা ছ'চিয়েল মিডিয়াই কেনেকৈ জীৱন গঢ়ে বা কেনেকৈ ধ্বংস কৰে তাৰ এখন আইনা দেখুৱাবৰ কাৰণে চেষ্টা কৰিলে ভাল দিশ থাকিলে বেয়া দিশো থাকে নিশ্চয়কৈ ইয়াত জৰিয়তে বিভিন্ন ধৰণৰ পজিটিভ ষ্টৰীসমূহ আমি দেখিবলৈ পাইছোঁ বিভিন্নজনে ভাল কাম কৰিছে সেইসমূহ মানুহৰ আগলৈ লৈ অহাৰ ক্ষেত্ৰত ছ'চিয়েল মিডিয়া প্লেটফৰ্মসমূহ যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে কিন্তু শেহতীয়াকৈ যদি আমি চাবলৈ যাওঁ যিহেতু নেকি একাংশ ঢাপলি মেলিছে ক্ৰিয়েশ্যনৰ দিশত বা ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে বা সেই প্ৰফেশ্যন হিচাপে ল'বৰ কাৰণে চেষ্টা কৰিছে বা কনজিউম কৰিছে এক্সেছ হৈ যোৱাৰ ফলত জীৱনত যি ধৰণৰ এক বিৰূপ প্ৰভাৱ পৰিছে সেইসমূহ কিন্তু আমি আওকাণ কৰিব নোৱাৰোঁ আৰু যাৰ কাৰণে আজি এই বিষয়টো আপোনালোকৰ ওচৰলৈ লৈ আহিবৰ কাৰণে চেষ্টা কৰিলোঁ নিকে এই বিষয়টো আপোনালোকৰ লৈ অহাৰ বা যিহেতু নেকি বহু ওচৰৰ পৰা পাইছে এই বস্তুসমূহ চাইছে সেই অভিজ্ঞতাসমূহ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট কিন্তু এই মুহূৰ্তত বিদায় লৈছোঁ ধন্যবাদ